ইউনিভাৰ্চিটিত ক্লাছ চলিয়ে আছিলে, চব বাদ দি পিনে মই ইয়াতে গুচি আহিলো। ছাডেন ট্ৰিপ টু ধেমাজি, চলো গুড নাইট, কাল মিলতে হে। তো কথাটো হ'ল এনেকুৱা যে আমাৰ ৰেগুলাৰ স্কেডিউলৰ মাজত অকণমান সময় ওলাই মা আৰু মই ভাবিলোঁ যে এটা ছাডেন ট্ৰিপটো ধেমাজি কৰি দিওঁ। সেয়েহে আমি বেগ চেগ পেক কৰি ওলাই গ'লোঁ ধেমাজিলৈ বুলি। গুণগুণ, দিস ইজ অঙ্কিতা বাই ইউটিউব চ্যানেল। উমা উমার নাম বৌয়া মানে পড়ায় পড়ি আছে সেইফালে দেখা ইমান ধুনীয়া হুঁৱৰি পথাৰ। উমার নাম বৌয়া এই এজোপা হেৰিয়া গছ, জালুক জালুক নহয় এজোপা, এজোপা এজোপা নমস্কাৰ ৰাইজ, এয়া মোৰ লগত আছে গুণগুণ, আৰু আমাৰ মানুহখিনি সন্মুখত আছে সকলোৱে। আমি আজি ওলাইছোঁ পদুমণি থান যাবলৈ লখিমপুৰ। অঁ হাই কৈ দিয়া, হাই একদম। আৰু এয়া আমি আহি পালোঁ লখিমপুৰত থকা পদুমণি আই থানলৈ। থানলৈ আহি সেৱা এভাগ কৰাৰ পিছত এতিয়া আমি সকলোৱে যাবলৈ ওলাইছোঁ এটি নতুন স্থানলৈ। বলকচোন, পদুমণি থানৰ পৰা আমি ওলাই আহিলোঁ আৰু আমি এতিয়া গৈ আছোঁ মাজুলী। মাজুলী কাক চাব গৈ আছোঁ? পাপা, তোমাৰ পাপাক ন? অ' ৰ'ব, মাজুলী যোৱাৰ আগতে প্ৰথমে বাসুদেৱ থান গৈ লওঁ। লখিমপুৰতে আছে বাসুদেৱ থান, আপোনালোকে হয়তো নাম শুনিছে। ডুবিয়ে যামগে কোনোবাই কৈছে, শুনিছা? স্বৰ্গীয় ৰাইজ, আমি আহি পালোঁ বাসুদেৱ থান। আচলতে কথা এটা কয় নহয়, ভগৱানে মাতিলেহে আহিব পাৰে বুলি। সেয়াই প্লেন নাছিলে বাসুদেৱ থানলৈ আহিবলৈ, কিন্তু ভগৱানে মাতিছে যেতিয়া আহিবই লাগিব। এনেইতো সত্ৰলৈ গ'লে মেখেলা চাদৰ পিন্ধি যাব লাগে, কিন্তু এইবাৰ যোৱাটো প্লেন নাছিল কাৰণে ময়ো মেখেলা চাদৰ পিন্ধা নাছিলোঁ। বাৰু যিয়ে নহওক কিয়, বাসুদেৱ থান ঘূৰি আহিলোঁ, এতিয়া আমি গৈ আছোঁ মাজুলী। বেডমিণ্টনখন আনিব পাহৰিলা, পটককেনে প্লেন হৈ গ'ল আৰু। এতিয়া কেনেকৈ খেলিবা? আণ্টিহঁতৰ পৰা ধাৰত ল'বা। মোৰ হাতত মূৰতো পৰিছে, হাততো পৰিছে, গোটেই হাগিলে চৰাই। মোৰ হাতত গোটেই দৰ্জাখন মাৰিবলৈ যাওঁতে এইডোখৰ লাগিলে, সেইডোখৰ লাগিলে, ভিতৰত সোমালে। এতিয়া আমি মাজুলী পামগে। কেনেকুৱা লাগিছে? লিখা আছে, আমি এতিয়া যাব লাগিব এইফালে এইফালে মাজুলী মিউজিক ফেষ্ট।
আমার আজির ট্রিপটো অর্থাৎ আমি আজি যত যত ফুৰিব গৈ আছো সকলোখিনি আমার আনপ্লেন্ড আছিলে। আর চাওক, হে আনপ্লেন্ড ট্রিপ করে করে আমি এটা মাজুলী আহি পালোহি। আর ইয়াতক ইন্টারেস্টিং কথা এইটো যে আমি এতিয়া মথাউরির উপরে উপরে গৈ গৈ এটি নদীর চাপরিত বহি আবতরিয়া পিকনিক খাবলে গৈ আছো। কাগজর কবিতা পড়ে কি দরে মন পড়ে আয়ো কি দরে আখরে মন ভরে। গাইজ, আমি ইমান ধুনীয়া লোকেশন এটাত আহি পালোঁ। আমি মাজুলীৰ একদম নদীৰ পাৰত আহি বহিছোঁহি। ইমান মজা, আপোনাক বতাহে উৰুৱাই লগা চাগে। এ ৰবা, হে নেযাবা, তুমি ক'ত গৈ আছো? আমি বতাহ বোলে আমি নদীৰ পাৰত, মানে কি কয়, আমি নদীৰ পাৰত আবতৰীয়া বনভোজ খাব আহিছোঁ। একদম আয়া, নালাগে নুচুবা। জেগাটো বহুত আল্টিমেট লাগিছে মানে একদম। এতিয়া ইয়াত ৰম, খানা খাম আৰু নদীখন সঁচাকৈ মই আপোনালোকক দেখাই আছোঁ। জেগাটো ইমান ধুনীয়া নহয়, পাংকল হৈ যাব ইয়াত দেখিলে। তুমি শামুকে বুটলি ফুৰিছা গোটেই কাম। জেগা বহুত ধুনীয়া লাগিছে। ধুনীয়া, মোকো লাগিব। আমাৰ ফটোগ্ৰাফাৰ কম হোৱা নাই কিন্তু দেই, বাপৰে বাপ, এইটো ডাইৰেক্টৰ বনাই আছো আকৌ হোৱাই। অঁ, তাই মাজুলীত চাপৰিত কি সেই দাঁত হৰাবলে আহি পিনে তাই দাঁত হৰাই, অঁ দাঁত হৰাই দিলে মাজুলীত দাঁতটো দি থৈ গ'লো বুলি কোৱা। সেয়া মাজুলীত
চাওকচোন ৰাইজ, মাজুলীৰ পৰা উভতি আহোঁতে গোটেই মানুহ পাহুলে আৰু আমি দুজন পিছফালে বহি পিনে ইমান বেছি ৰ'দ পৰা দেখি এই গামোচাৱালা যোগাৰটো লগাইছোঁ। কেনেকুৱা লাগিছে যোগাৰটো বাৰু? হাই গাইজ, আমি মাজুলীৰ পৰা ভাত পানী খাই মেলি এতিয়া আমি আহি পাইছোঁ আমাৰ নেক্সট লোকেশ্যন হাবুং। হেল্ল' ট্ৰেন্সগেট ড্ৰেগন এফালে থিয় হৈ আছে আৰু এইফালে ড্ৰেগনছ। ধুনীয়া বন্ধ হ'ল গেটখন। ৰাতি ভাত পানী খাই উঠাৰ পিছত এই জুনৰ পোহৰত নাইট ৱাক কৰিবলৈ আমি তিনিজন ওলাই গ'লোঁ। এইফালে নদী এখন আছিল নহয়, পানী আছিল নাই? মোহনা মোহন